তেতিয়া মই লাইটটোৰ ওচৰত পোহৰ লৈ যাম LDR ওচৰত, তেতিয়া লাইটটো বন্ধ হৈ গ'ল। আকৌ লাইটটো গুচাই দিয়াৰ লগে লগে আপোনাৰ আকৌ অন হৈ গ'ল। তেতিয়া আকৌ দেখাই আছোঁ আপোনাক যে নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন প্ৰজেক্টৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আজি প্ৰজেক্টটো সৰু প্ৰজেক্ট হ'ব, তথাপিও আপোনাৰ প্ৰজেক্টটোত বহুত আপোনাৰ মানে হেল্পফুলি প্ৰজেক্ট হয়। তো প্ৰথমৰ পৰা শেষলৈ পূৰা চাব ভিডিঅ'টো, তেতিয়াহে বুজি পাব। আৰু আপুনি যদি স্কিপ কৰি দিয়ে তেতিয়া গম নাপাব কেনেকুৱা ধৰণে কাম কৰে। মেবি মই টপিকটোৰ ওপৰত কথা কৈ দিওঁ। এটা আমি বনাম যে অটো চেঞ্চিং আপোনাৰ লাইট অন অফ ডিভাইচ, যোনটোৱে আপোনাৰ কাম কৰিব যে আপোনালোকে নিশ্চয় দেখা পাইছে, যিহেতু ষ্ট্ৰীট লাইট মেবি ৰাস্তাৰ কাষে যিবিলাক ষ্ট্ৰীট লাইট থাকে সেইবিলাক আপোনাৰ দিনৰ ভাগত বন্ধ থাকে, ৰাতিৰ ভাগত অট'মেটিক অন হৈ যায়। সেইটোৰ ওপৰতে প্ৰজেক্টটো হ'ব। প্ৰজেক্টটোৰ কাৰণে কি কি বস্তু লাগিব আৰু কি বস্তু কেনেকৈ ধৰণৰ কানেকশ্যন হ'ব, তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনাক সম্পূৰ্ণ দেখাম। এতিয়া প্ৰজেক্টটোত আমাক লাগিব মেইন এইটোৰে কাম হ'ব। এইটো ট্ৰানজিষ্টাৰ বুলি কয়, BT136 এইটো ট্ৰানজিষ্টাৰ লাগিব, 3টা লেগ হয়। ছেকেণ্ড থিং আমাক লাগিব এটা BD3 ডায়ড, এইটো চাব পাৰে এইটো ভেলিউ। এণ্ড তাৰপিছত লাগিব আপোনাৰ 100K এটা ৰেজিষ্টেঞ্চ এণ্ড এটা LDR লাগিব। মেইন এইটোৱে কাম কৰিব। ইয়াতে যেতিয়া পোহৰ পৰিব লাইটটো বন্ধ থাকিব, আৰু যেতিয়া আপোনাৰ অন্ধকাৰ হ'ব লাইটটো অট'মেটিক অন হ'ব। বলক গোটেইখিনি প্ৰথমে কানেকশ্যন কৰিলোঁ আৰু আপোনালোকক সম্পূৰ্ণ কানেকশ্যনখিনি দেখাই দিওঁ। কানেকশ্যনখিনি চিম্পল হ'ব, তো বলক কানেকশ্যনখিনি দেখাই যাওঁ। প্ৰথমে গোটেইখিনি কানেকশ্যন কৰিলোঁ, তাৰপিছত আপোনালোকক দেখাম যে কোনটো বস্তু ক'ৰ লগত কানেকশ্যন হৈছে। তো গোটেইখিনি কানেকশ্যন হৈ গ'ল। কানেকশ্যনটো চাব পাৰে। ট্ৰানজিষ্টাৰৰ আপোনাৰ 3টা পিন থাকে। তো প্ৰথম পিনটোৰ পৰা পাৱাৰ ইনপুট এণ্ড আপোনাৰ LDR, এইটো যোনটো LDR কয়, LDRৰ এটা লেগ। ছেকেণ্ড পিনটোৰ পৰা আপোনাৰ যোনটো বাল্বৰ আপোনাৰ এটা আউটপুট এৰিব, আউটপুট। আৰু থাৰ্ড নম্বৰ পিনত আপোনাৰ ডায়েট এণ্ড LDRৰ নেক্সট পিনটো। আৰু তাৰপিছত ডায়েটৰ পিনৰ পৰা 100K আপোনাৰ যোনটো ৰেজিষ্টেঞ্চ আছে, ৰেজিষ্টেঞ্চৰ এটা পিন লাগিব। আৰু ৰেজিষ্টেঞ্চৰ এইটো পিনৰ পৰা বাল্বৰ যোনটো ইনপুট, বাল্ব লাইটৰ যোনটো আউটপুট হ'ব সেইটো এটা পিন, আৰু এটা কানেকশ্যন আপোনাৰ ইনপুট হ'ব। তো এই দুটা আপোনাৰ পজিটিভ এণ্ড নিগেটিভ হ'ব পাৰে। চৰি, এইটো খুলি গ'ল চলাৰিং বোৰ্ড। এইটো আপোনাৰ ইনপুট, এই দুটা আউটপুট। বাকী এই মেইন আপোনাৰ এইটোৰ কাম হ'ব। তো আপোনালোকক মই এতিয়া টেষ্ট কৰি দেখাই আছোঁ। লাইটটো চাব। তো গোটেইখিনি চাৰ্কিট ডায়েগ্ৰাম হৈ গ'ল। মেবি আপোনাক এই চাৰ্কিটৰ ডায়েগ্ৰাম মই ভিডিঅ'ৰ মাজতে দি দিম। ছেকেণ্ড মই এতিয়া টেষ্টিং কৰিম। বলক টেষ্ট কৰোঁ যে প্ৰজেক্টটো হ'ল নে নাই। বলক আৰম্ভ কৰোঁ। বাল্বটো দেখা পাইছে এণ্ড প্ৰজেক্টৰ লগত কানেকশ্যন আপুনি এইটো চাব পাৰে। আপোনাৰ এইটো মেইন 220 ভল্টৰ লাইন হয়, 220 ভল্টৰ লাইন হয়, দেখাই পাইছে। এতিয়া মই যিহেতু অন কৰিছোঁ, অন কৰাৰ লগে লগে লাইটটো জ্বলি গৈছে। তে মেবি আপোনালোকক দেখাম এতিয়া এইটো LDR কেনেকৈ কাম কৰে। যেতিয়া মই লাইটটোৰ ওচৰত পোহৰ লৈ যাম LDR ওচৰত, তেতিয়া লাইটটো বন্ধ হৈ গ'ল। আকৌ লাইটটো গুচাই দিয়াৰ লগে লগে আপোনাৰ আকৌ অন হৈ গ'ল। তেতিয়া আকৌ দেখাই আছোঁ আপোনাক, যিহেতু LDRৰ ওচৰত মই যেতিয়া লাইটটোৰ পোহৰটো লৈ যাওঁ ই বন্ধ হ'ল। পাৰফেক্ট পৰা নাই, এনেকুৱা হয়। তো পোহৰ পৰাৰ লগে লগে লাইটটো বন্ধ হৈ যাব, আৰু পোহৰ আপোনাৰ যেতিয়া গুচি যাব তেতিয়া লাইটটো অন হৈ যাব। অন্ধকাৰ হ'লে লাইটটো অন হৈ যাব। আপোনালোকে দেখা পালে যে এই সৰু আপোনাৰ চাৰ্কিটটো কেনেকুৱা ধৰণৰ কাম কৰে। তো মেবি মই এইটো চাৰ্কিট বনোৱাৰ ৰিজন হৈছে যে আপোনালোকে ঘৰত পোষ্টত বা ঘৰৰ কোনোবা লেম্পত বা ঘৰৰ লাইটৰে মানে এনেকুৱা ধৰণৰ চাৰ্কিট ইউজ কৰি যে ৰাতিপুৱা আপোনালোকে দিনৰ টাইমত এইটো বন্ধ থাকিব, আৰু ৰাতিৰ টাইমত আপোনাৰ এইটো অট'মেটিক জ্বলিব। সেইটো কাৰণে বনাইছোঁ যে আপোনালোকে ঘৰতো ইউজ কৰিব পাৰিব এইটো, বা লেম্প পোষ্টতো ইউজ কৰিব পাৰিব। এইটো আপোনাৰ ইউজফুল গেজেটেই হয়, কাৰণ এইটো আপোনাৰ ছুইচৰ কামেই কৰে এক প্ৰকাৰত। আৰু সময়মতে এইটো ছুইচটো অন হৈ যায়, সময়মতে আপুনি যাই কিনে ছুইচটো অন কৰিব নালাগে।
বা আপুনি যে এইটো বন্ধ কৰিব নালাগে, অট'মেটিক এইটো অন হ'ব। দিনৰ টাইমত আপোনাৰ এইটো বন্ধ থাকিব, আপোনাৰ ৰাতিৰ টাইমত অট'মেটিক যেতিয়া আপোনাৰ চাহ হ'ব বা ৰ'দ পোহৰ নোহোৱা হৈ যাব তেতিয়া অট'মেটিক লাইটটো অন হৈ যাব। তো মেবি ভিডিঅ'টো এইখিনিতে সৰুকৈ বনাইছোঁ যে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পাইছে তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। মেবি এনেকুৱা সৰু প্ৰজেক্ট মই আৰু বহুত ধৰণৰ প্ৰজেক্ট এনেকৈ লৈ আহোঁ। তে মেবি ভিডিঅ'টো চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা নতুন মই প্ৰজেক্টৰ ভিডিঅ' লৈ আহিম। আৰু মেবি মই এইটো ইয়াৰে ভিতৰতো ফিক্স কৰিব পাৰিলোঁ হয় বা কিবা আপোনাৰ বৰ্ডতো ফিক্স কৰিব পাৰিলোঁ হয়, কিন্তু মই ভাবিছোঁ এটা সৰু চিম্পল ভিডিঅ' বনাওঁ যে পটাপট ডায়েগ্ৰামটো বুজাই দিওঁ বাহিৰতে, ইয়াৰ ভিতৰতে ফিক্স কৰিলে আপোনালোকে গম নাপালে হয়। এতিয়া বাহিৰতে মই এইটো লেআউটটো বনাই কেনে পূৰা ফিক্স কৰি আপোনালোকক দেখালোঁ। তে লগ পাম নতুন ভিডিঅ'ত। তেতিয়ালৈকে জয় আসাম, ধন্যবাদ।